হেল্ল' বন্ধুসকল আপোনালোকে চাই আছে এডুকেটৰ প্লাছ আৰু মই ফাৰুকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোলৈ বন্ধুসকল আজিৰ ভিডিঅ'টোত মূলতঃ আলোচনা কৰিম অসমত অনুষ্ঠিত হ'বগৈ আছে বিশেষ ডেট এই বিশেষ ডেট কোনে কোনে দিব পাৰিব আৰু কোনে জনালে খবৰখিনি যাৱতীয় কথাখিনি ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ মাজত তুলি ধৰিম প্ৰথমৰ পৰা শেষলৈ ভিডিঅ'টো চাই যাব আৰু চেনেলটোত যদি নতুনকৈ আহি নিশ্চয় ছাবস্ক্ৰাইব কৰি ৰাখিব কাষত থকা বেল আইকনটো অল অপশ্যনত ৰাখি দিব যিমান পাৰে বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰি দিব আহক ভিডিঅ'টো আৰম্ভ কৰি দিওঁ ইয়াতে চাব ফেচবুক প'ষ্ট এটা ই ভি চন্থা অসম সোতৰ নৱেম্বৰ দুহেজাৰ বিছ আৰু কেইটামান দিন মাত্ৰ অপেক্ষা কৰক ডাটা বেজৰ কাম প্ৰায় শেষ হৈছে এতিয়া টেক টেট এম্পাৱাৰ কমিটিয়ে বহিব আৰু পৰীক্ষাৰ তাৰিখ নিৰ্ধাৰণ কৰি বিশেষ টেটৰ বিজ্ঞাপন প্ৰকাশ কৰিব আপোনালোকে অধ্যয়ন কৰকগৈ ছাৰ বাইদেউসকল এয়া আপোনাৰ আজি ইভিহন্থা অসমৰ উপ সভাপতি জহিৰুল ইছলাম আৰু সাংগঠনিক সম্পাদক জয়নাল আবেদিন ডাঙৰীয়াৰ লগত হোৱা এক সাক্ষাৎকাৰত এই কথা অৱগত কৰায় সৰ্বশিক্ষা কাৰ্যকৰী সচিব শ্ৰীযুত ধ্ৰুৱজ্যোতি দাস মহোদয়ে লগতে তেওঁলোকে নন্দিতা মেধি মালা কলিতা আৰু সুৰজিত কলিতা মহোদয় মহোদয় সকলোকে সাক্ষাৎ কৰে আৰু তেখেতসকলেও টেট এম্পাৱাৰ কমিটিয়ে অতি সোনকালে বাতৰি কাকতত আপোনালোকৰ বিজ্ঞাপন প্ৰকাশ কৰিব ডি এল এডত এন চি থকাসকলৰ সমস্যা নহয় মনোযোগৰে পঢ়া শুনা কৰকগৈ বুলি জানিবলৈ দিয়ে গতিকে জহিৰুল আৰু জয়নাল ছাৰক ইবি সন্থা অসমৰ কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা ধন্যবাদ দিয়াৰ লগতে যিসকল ছাৰ বাইদেউৱে আজিকো প্ৰতি পঢ়া শুনা আৰম্ভ কৰা নাই সেইসকলে আজিৰ পৰাই আৰম্ভ কৰিবলৈ অনুৰোধ জনালোঁ কিছুমান অবিশ্বাসী মানুহৰ কথাত মন কাণ নিদি সন্থাৰ পৰামৰ্শ গ্ৰহণ কৰক অন্যথাই সময়ৰ অভাৱ হৈছে বুলি ভৱিষ্যতে প্ৰস্তাৱ লাগিব সেয়েহে চলিত মাহতে বিশেষ টেটৰ বিজ্ঞাপন ওলাব বুলি বিশ্বাস কৰি অধ্যয়ন কৰক ধন্যবাদেৰে শ্বেখ আব্দুল্লা সভাপতি ইভিহন্তা অসম তো বন্ধুসকল এইটো আছিল ইভি সন্থা অসমৰ এইটো এটি ফেচবুক আপডেট যিটো আপোনালোকৰ মাজত পঢ়ি শুনাই দিয়া হ'ল তো বন্ধুসকল ইয়াত তেওঁ তেখেতসকলে স্পষ্টকৈ কৈ দিলে যে নৱেম্বৰ মাহতে অৰ্থাৎ যিটো চলিত মাহ এই মাহতেই অসমত বিশেষ টেটৰ বিজ্ঞাপন ওলাব বাতৰি কাকতৰ জৰিয়তে তো ইয়াত কোনে কোনে বহিব পাৰিব পৰীক্ষাত সেই কথাটো মই স্পষ্ট কৰি দিব বিচাৰিছোঁ যদি অনুষ্ঠিত হয় অসমত যদি বিশেষ টেট অনুষ্ঠিত হয় তেনেহ'লে এন চি টিৰ নমছ যিবোৰ প্ৰাৰ্থীক ইউনিক আই ডি দিয়া হৈছে প্ৰতিজন কেণ্ডিডেটেই বিশেষ টেটত বহিব পাৰিব এন আই এছৰ ফালৰ পৰা ডি এল এড সম্পন্ন কৰা প্ৰাৰ্থীসকলেও বেছিভাগৰে এন চি আছে এই এন চি থকা প্ৰাৰ্থীসকলৰো কোনো সমস্যা নহয় বুলি স্পষ্ট কৰি এই আপডেটটোত জনাই দিয়া হৈছে তো বন্ধুসকল আপোনালোকে অধ্যয়ন চলাই যাওক হয়তো আপোনালোকৰ এই নৱেম্বৰ মাহৰ ভিতৰতেই বিশেষ টেটৰ যিটো বিজ্ঞাপন সেইটো প্ৰকাশ পাব বাতৰি কাকতৰ জৰিয়তে ত' বন্ধুসকল মূলতঃ এইখিনি কথা আপোনালোকৰ মাজত শ্বেয়াৰ কৰাৰ কাৰণে আজিৰ ভিডিঅ'টো প্ৰস্তুত কৰা হ'ল আৰু এটা কথা হ'ল যে কোনো কম্পনেণ্টৰ শিক্ষাকৰ্মীয়ে এই বিশেষ টেটৰ পৰা লাভ নপৰে প্ৰতিজন কেণ্ডিডেটেই বিশেষ টেটত বহিব পাৰিব যদি তেওঁৰ এন চি টি নৰ্মছ আৰু যিখিনি গাইডলাইন দিয়া হয় সেইখিনি যদি ফুলফিল থাকে তো বন্ধুসকল বিশেষ টেটৰ কাৰণে এতিয়ালৈকে কোনো বিশেষ মানে গাইডলাইন ওলোৱা নাই যদি আপোনালোকৰ বিজ্ঞাপনটো ওলায় তাৰপিছত আপোনালোকক হয়তো গাইডলাইন দিব সেইমতে আপোনালোকে আপোনালোকে কোনখিনি বাট পৰে কোনখিনিয়ে পৰীক্ষাত বহিব পাৰে ডিটেইলছ কথাখিনি আপোনালোকৰ মাজত জনাই দিয়াৰ চেষ্টা কৰিম তো এতিয়ালৈকে ক'ব পাৰি এন চি টি নমছ মতে যিখিনি আছে সেইখিনিয়ে বিশেষ টেটত বহিব পাৰিব তাৰপিছত বিশেষ টেট যিহেতু সেইকাৰণে বিশেষ কিবা গাইডলাইনো ওলোৱাৰ সম্ভাৱনা আছে তো বন্ধুসকল মূলতঃ এইখিনি কথা জনোৱাৰ কাৰণে আজিৰ ভিডিঅ'টো প্ৰস্তুত কৰা হ'ল ভাল পালে নিশ্চয় লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু শেষত সুস্থ থাকক সবল থাকক সদায় এডুকেটৰ ক্লাছৰ লগত জড়িত হৈ থাকক ধন্যবাদ জয় হিন্দ